Feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals. খিনি ৰেডি হৈ গ'ল ধুনীয়াকৈ উতলি আছে এতিয়া হৈ গৈছে এয়া সুজি ৰসগোল্লা ৰেডি হেল্ল' এভৰিৱান গুড মৰ্নিং আৰু আজি ৰাতিপুৱাই স্কুললৈ যাওঁতে বনাই থৈ যাবলগীয়াখিনি ৰেডি কৰি আছোঁ এতিয়া দাইল হৈ গ'ল আৰু দাইল বনোৱা প্ৰেছাৰটোতে বনাইছোঁ ভাত আৰু লগতে এয়া পিঁয়াজ ফ্ৰাই কৰি আছোঁ অকণমান মাংস সেয়া এতিয়া বনাম হালধি জিৰা ধনিয়া আৰু গৰম মছলা অকণমান দি ভালদৰে পিঁয়াজখিনি ভাজি ল'লোঁ আৰু তাতে এতিয়া দি দিছোঁ মাংসখিনি সোৱাদ অনুসাৰে নিমখ দিছোঁ আৰু হাই ফ্লেমত 2 মিনিটৰ কাৰণে ভালদৰে ভাজি ল'ম তাৰপিছত ঢাকোনখন লগাই ৰাখিম আৰু এয়া এইফালে বনাই আছোঁ মই কলডিলৰ ভাজি কলডিল আলু আৰু লগতে দি দিছিলোঁ অলপ মচুৰ দাইল আকৌ অলপ পানী ঢালি দিছোঁ গৰম পানী যিহেতু মচুৰ দাইলখিনি ভালদৰে গলি গ'লেহে খাই ভাল লাগিব সেইকাৰণে অলপ পানী দি এতিয়া ঢাকোনখন লগাই দিছোঁ অলপ সময়ৰ কাৰণে আনফালে মাংসও ভালদৰে সিজিছে ইয়াতে এতিয়া অকণমান পানী দি দিম নামমাত্ৰ আলু কেইটুকুৰামানো দিম ইফালে ৰেডি হৈ গ'ল কলডিলৰ ভাজি ৰেডি হৈ গ'ল মাংস ৰেডি হেল্ল' এভৰিৱান গুড মৰ্নিং আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে কুশলে আছে আৰু আজি ৰাতিপুৱাতে খৰদৰকে কি বনালোঁ স্কুললৈ যোৱাৰ আগতে আপোনালোকক দেখুৱালোঁ আৰু এতিয়া ওলাই মেলি লওঁ কি বনালোঁ আপোনালোকক দেখুৱালোঁ আৰু এতিয়া স্কুলৰ পৰা আহি লওঁগৈ আপোনালোকক লগ পাই আছোঁ আৰু এইফালে ৰেডি হৈছে ধুনু আৰু জিয়া ৰেডি নে ৰসগোল্লা টেষ্টিং কেনেকুৱা হৈছে খাবলৈ কোৱা আকৌ বঢ়িয়া হা মস্তি হৈছে তই সঁচাকৈ কৈছা নেকি বৰ ধুনীয়া বঢ়িয়া হৈছে দেই আৰু এয়া এতিয়া স্কুলৰ পৰা আহি ভাত পানী খাই বৈ আজৰি হ'লোঁ আৰু এখেতক দিলোঁ ৰসগোল্লা টেষ্ট কৰিবলৈ আৰু খাই ভাল হৈছে বুলি কৈছে আচলতে কালি মই বনাইছিলোঁ চুজিৰ ৰসগোল্লা খাবলৈ এখেতে ভালেই পালে আৰু এতিয়া ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ৰেচিপিটো মই কেনেদৰে বনাইছিলোঁ তেতিয়াহ'লে ব'লকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কি খাই আছোঁ দিয়া বাবল গাম বাবল নেকি বাবল গাম গ্ৰীণ কালাৰ নেকি স্পৰ্টিঙৰ লগত মিলি আছে দেখোন কালাৰ প্ৰথম বেলি মই পিংক কালাৰ এটা খাইছিলোঁ এতিয়া গ্ৰীণ কালাৰটো খাইছোঁ প্ৰথমতে বনাই লৈছোঁ এতিয়া চুগাৰ চিৰামটো ইয়াতে দিছোঁ 1.5 কাপ পানী 1 কাপ চেনি আৰু এতিয়া লৰাই ভালদৰে উতলিবলৈ দিম এয়া চুগাৰ চিৰামখিনি বৰ বেছি ডাঠ কৰিব নালাগে এয়া অকণমান আঠা হ'লে গেছটো অফ কৰি দিম অকণমান ইলাইচি গুড়ি চুগাৰ চিৰামখিনি ৰেডি হৈ গ'ল আৰু আনফালে এয়া পেনখন গৰম হৈ গৈছে ইয়াতে দি দিছোঁ 1 কাপ গাখীৰ আধা কাপ চুজি এতিয়া কণ্টিনিউৱাছলি লৰাই থাকিব লাগিব নহ'লে চুজিখিনি গোটা বান্ধি যাব গাখীৰখিনি শুকাই যোৱালৈকে আমি এনেদৰে লৰাই থাকিম আৰু চুজিখিনি ফুলি আহিব গাখীৰত যথেষ্ট আৰু এটা ডো টাইপত আমি ৰেডি কৰি ল'ম আৰু এই আছক গাখীৰখিনি লাহে লাহে শুকাই আহিছে আৰু চুজিখিনিও ফুলিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া ইয়াতে মিলাই দিছোঁ 4/1 কাপ চেনি আৰু চেনিটো আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব লগতে দিছোঁ ঘি এচামুচ ডাঙৰ চামুচৰ জোখেৰে আৰু গোটেইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম চেনি যিহেতু আমি চুগাৰ চিৰামত আকৌ দিমেই সেইকাৰণে বহুত বেছি দিয়া নাই এতিয়া আৰু ডোটো আমাৰ প্ৰায় ৰেডি হৈছে এয়া চাওক চুজিৰ মিশ্ৰণখিনি ওপৰলৈ উঠি আহিছে কেৰাহীখনৰ আৰু এইখিনি সময়তে আমি গেছটো অফ কৰি দিম আৰু এখন প্লেটত উলিয়াই ৰাখিম আৰু অকণমান ঠাণ্ডা হ'বৰ কাৰণে মেলি দিছোঁ আৰু ডোটো একেবাৰে ঠাণ্ডা হ'বলৈ দিব নালাগে অকণমান ঠাণ্ডা হোৱাৰ লগে লগে ইয়াতে মই লৈ লৈছোঁ 1 চামুচ ঘি হাতত সানি লৈছোঁ আৰু ডোটো ভালদৰে মঠি ল'ম গৰম হৈ থাকিবই লাগিব একেবাৰে ঠাণ্ডা হ'লে বেয়া হ'ব আৰু ভালদৰে এতিয়া মঠি লৈছোঁ এতিয়া ডোটোৰ পৰা এটাকৈ লাডু কৰি যাম আৰু লাডুটো একেবাৰে ধুনীয়া মিহি হ'ব লাগিব তেতিয়াহে ভাল হ'ব ৰসগোল্লাটো নহ'লে ফাক হৈ থাকিলে ভাল নহ'ব ভাঙি যাব সেইকাৰণে খুব ধুনীয়াকৈ গোল কৰিব লাগিব আৰু মই এনেদৰে গোটেইখিনি লাডু বনাই ল'ম
আৰু এয়া ৰেডি হৈ গ'ল এইখিনি এতিয়া চুগাৰ চিৰামখিনি গৰম হৈ আছে ইয়াতে এতিয়া বলছখিনি লাহে লাহে দি দিম ইয়াতে এতিয়া অকণমান কেশৰ দি দিছোঁ মোৰ ওচৰত আছিলে আৰু এইটো একেবাৰে অপচনেল হয় আপোনাৰ ওচৰত যদি নাই তেতিয়াহ'লে নিদিলেও হ'ব এতিয়া বলছখিনি চুগাৰ চিৰামত 7-8 মিনিটমানৰ কাৰণে ভালদৰে উতলিবলৈ দিম আৰু লগতে ঢাকনখন মাৰি ৰাখিম যাতে বলছখিনি ভিতৰলৈকে চুগাৰ চিৰামখিনি সোমাই যায় আৰু এয়া আমাৰ চুজি ৰসগোল্লা ৰেডি আৰু এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এই চুজি ৰসগোল্লা খাবলৈও যথেষ্ট সোৱাদ লগা হয় আৰু আপোনালোকে বনাই চাব পাৰে আৰু খাই কেনেকুৱা পায় কমেণ্ট কৰি মোক জনাবলৈ নাপাহৰিব এয়া চুজি ৰসগোল্লা ৰেডি আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব আৰু যদিহে ভাল লাগিলে অকণমান হ'লেও তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু যিসকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰ কাৰণে চাইছে মোৰ ভিডিঅ' আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব তেতিয়াহে মোৰ আহিব লগা সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই